গুৱাহাটীৰ পৰা আজ্ঞাথলী থকা ৰেলপথছোৱাত দ্বৈত ৰেলপথ নিৰ্মাণ আৰু খৰভোগত লোকেল ট্ৰেইন টাৰ্মিনেল নিৰ্মাণ কৰাৰ দাবীত ঐতিহাসিক খৰভোগ ষ্টেচনত 16 ডিচেম্বৰত পুৱা 9 বজাৰ পৰা 1 বজালৈ এক গণধৰণা কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ লোৱা হৈছে। চাওক আমাৰ এক প্ৰতিবেদন। আচ্ছা, আপোনালোকে কেইবাটাও সংস্থা লগ লাগি 16 ডিচেম্বৰ তাৰিখে এক গণধৰণা অনুষ্ঠান অনুষ্ঠিত কৰিব। আচ্ছা, কি কাৰণত আপোনালোকে গণধৰণা কাৰ্যসূচী ল'বলগীয়া হ'ল? গণধৰণাৰ মেইন ছাবজেক্ট মেটাৰ হৈছে আমি সৰ্ভোগ ষ্টেচনক চাব টাৰ্মিনেল দিব লাগে, কাৰণ অসমত চাব টাৰ্মিনেল ষ্টেচন নাই। ভাৰতবৰ্ষৰ প্ৰতিটা ৰেলতে চাব টাৰ্মিনেল আছে, এনএফ ৰেলৰ চাব টাৰ্মিনেল নাই। আমাৰ সৰ্ভোগত ৰেলৰ যথেষ্ট মাটি আছে আৰু সৰ্ভোগৰ পৰা চব্জি ইমান উৎপাদন হয় যিটো সৰ্ভোগৰ ৰাইজে খেতিয়কে বিক্ৰী কৰি পইচা নাপায়। এইখিনি চব্জি যদি গুৱাহাটী ডেইলি এই টাৰ্মিনেল হোৱাৰ পিছত সৰ্ভোগৰ পৰা গুৱাহাটী এখন ট্ৰেইন দিয়ে মৰ্ণিঙত, এই ট্ৰেইন কৰি খেতিয়ক মাখা যি চব্জি লৈ যায় মালিগাঁও গুৱাহাটী, তেতিয়াহ'লে খেতিয়কৰ দুপইচা পাব, গুৱাহাটীৰ ৰাইজে সকাহ পাব দামত মূল্য। দ্বিতীয়তে ইয়াৰ ষ্টুডেণ্ট ইয়াৰ পৰা গুৱাহাটীত বাচিৰ পৰা বহু ষ্টুডেণ্ট গৰীব মানুহ আছে, তাৰ গুৱাহাটীত থকা পৰা বহুত কষ্ট হয়, পইচা নাই। গতিকে এই ট্ৰেইনৰ যোগেদি ডেইলি পেছেঞ্জাৰ কৰি যেতিয়া আদাৰ ষ্টেটবিলাকৰ আদাৰ ৰেলত আছে ফেচিলিটি ষ্টুডেণ্টৰ, এইবিলাক ফেচিলিটি ইয়াতে এভেইল কৰিব পাৰিব। লগতে বহুত বেমাৰী আছে যি ইয়াৰ পৰা কম তাৰ ফাইনেন্সিয়েলি ইমান চাউণ্ড নহয়, ট্ৰেইনখন মৰ্ণিঙত দিয়ে ইয়াৰ পৰা গুৱাহাটী জি এম চি অন্যান্য গুৱাহাটীত বহুত মেডিকেল হস্পিটেল আছে, তাতে লৈ যোৱাৰ কাৰণে বহুত সুবিধা হ'ব। গতিকে ৰেলৱে কৰ্তৃপক্ষ সৰ্ভৰ পৰা গুৱাহাটীলৈ ৰেলৱে এখন পেছেঞ্জাৰ ট্ৰেইন দিব লাগে 5টা বজাত আৰু আহাকৈ 8টা বজাত, তেনেহ'লে ৰাইজৰ ইয়াতে বহুত উপকৃত হ'ব, ৰেলৰ বহুত যথেষ্ট ৰেভিনিউ বাঢ়িব। মানে পৰিচয়, মই মিতুন জগত, চেয়াৰপাৰ্চন চেম্বাৰ।